কাৰণ ধৰক বাছৰে যাব পাৰি ট্ৰেইনেও যাব পাৰি আমি আগতে ট্ৰেইনেৰে আহিছো আজি বাছৰে আহিছো বাছৰে গলে ভালৰে চাব পাৰি আসলতে চহৰখিনি চাই যাব পাৰি এখানে বাছৰে আহিছো এয়া মোৰ প্ৰথম ভিডিঅ' মই আপোনালোকক প্ৰথম ভিডিঅ'ত আপোনালোকক জনাব বিচাৰিম গোল্ডেন টেম্পল গোল্ডেন টেম্পল ইতিহাস আসলতে কোনে বনাইছিলে কিয় বনাইছিলে কেতিয়া বনাইছিলে সকলোখিনি ক'বলৈ মই চেষ্টা কৰিম দেখুৱাবলৈ চেষ্টা কৰিম গতিকে চাই থাকক আমাৰ লগত ভিডিঅ' আমি আহি অমৃতসৰ পালোঁ এয়া গোল্ডেন টেম্পলৰ সন্মুখতে আছোঁ আমি এতিয়া ইয়াত বজাৰ আছে বজাৰ দেখুৱাম আপোনালোকক তাৰ আগতে আমি গোল্ডেন টেম্পল দৰ্শন কৰি আহোঁ গোল্ডেন টেম্পললৈ আহিলে বিশেষকৈ মূৰত এখন কাপোৰ লাগে দুপাট্টা ল'লেও হয় মই দুপাট্টা লৈছোঁ দুপাট্টাখন বাৰে বাৰে পৰি যায় সেইকাৰণে আমি গোটেইকেইজনে এয়া বান্ধি আহিছোঁ এয়া পাঞ্জাবী কুলফি পাঞ্জাৱৰ বিশেষ কুলফি গোল্ডেন টেম্পল আহি পালোঁ গোল্ডেন টেম্পল আচলতে অমৃতসৰৰ ঠিক মাজতে হয় চাৰিওফালে অমৃতসৰ চহৰখন আছে মাজতে গোল্ডেন টেম্পল জোতা চেণ্ডেল খুলি অহাৰ পিছত হাত ধুবৰ কাৰণে ইয়াত হাত ধোৱাৰ সুবিধা ৰাখিছে সকলোখিনি ইমান ধুনীয়াকৈ পৰিপাটিকৈ ৰাখিছে নহয় ভাল লাগে দেখিলে এতিয়া হাত ধোৱাৰ পিছত আকৌ এতিয়া আমি ভিতৰলৈ প্ৰৱেশ কৰিম প্ৰৱেশ কৰাৰ আগতেই ইয়াত ভৰি ধোৱাৰ কাৰণে ইমান ধুনীয়াকৈ সুবিধা কৰি ৰাখিছে আৰু বেলেগকৈ পানী বিচাৰিব নালাগে ভৰি ধোৱাৰ কাৰণে পানী আমি ভিতৰলৈ যাওঁতেই ভৰিখন আমাৰ ধোৱা হৈ যাব চাওক কি ধুনীয়াকৈ ৰাখিছে সুবিধা কৰি এতিয়া আমি ভিতৰলৈ গৈ আছোঁ ইয়াত এইবিলাক চবতে ইতিহাস কোনে কি ডনেট কৰিছে চব লিখা আছে চাওক আমি গোল্ডেন টেম্পল ভিতৰলৈ গৈ আছোঁ এয়াই গোল্ডেন টেম্পল দেখিয়ে মন ভাল লাগি গৈছে একদম বুকুখন হাত পৰি গৈছে চাওক গৈ আছোঁ আমি ভিতৰলৈ গোল্ডেন টেম্পল এইটো অমৃত সৰোবৰ এয়া চাওক অমৃত সৰোবৰত মাছ আছে এই সৰোবৰটো যেতিয়া এই গোল্ডেন টেম্পলটো বনাইছিলে তেতিয়াই গুৰু ৰামদাস জীয়ে এই সৰোবৰটো খান্দিছিলে নাযাবা আৰু এই তেতিয়াৰ পৰা এই সৰোবৰটো আছে সৰুৰ মাজতে প্ৰথম অৱস্থাত সৰু আছিলে তাৰপাছত ডাঙৰ হৈ গ'ল এতিয়া আৰু ইয়াতে এডাল বগৰীৰ গছ আছে এই বগৰীৰ গছডাল এচব এইটো 1588 1588তে যেতিয়া গুৰুৰ এই নিৰ্মাণ কাৰ্য চলি আছিলে এই গোল্ডেন টেম্পলটোৰ তেতিয়া এই এই যে গছডাল দেখিছে এই গছডালৰ তলতেই তেওঁ বহিছিলে বহি তপস্যা কৰিছিলে আৰু নিৰ্মাণ কাৰ্য চাই আছিলে চাওক কি সুন্দৰ পৰিৱেশ নাযাবা আহা বাবা পৰি যাবা ইয়াত মহিলাসকলে গা ধুই কাপোৰ সলাবৰ কাৰণে ধুনীয়া বাথৰুমৰ ব্যৱস্থা কৰি ৰাখিছে শ্ৰী গুৰু ৰামদাসে এই মন্দিৰটো নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিল 1588 চনত তাৰপাছত 1604 চনত তেওঁলোকৰ পঞ্চম গুৰু অৰ্জুন চাহিবৰ দ্বাৰা সম্পন্ন হৈছিলে এয়া আচলতে বহুত শান্তিৰ ঠাই ইয়াত এয়া গুৰুবাণী চলিয়ে থাকে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে গুৰুবাণী শুনি ইয়াত বহি শুনিব পাৰি সকলোফালে পৰিপাটি ইয়াত এয়া মন্দিৰৰ ভিতৰত চাওক সোণা এই গোটেই মন্দিৰটোত সোণ লাগিছিলে 400 কেজিতকৈও বেছি লাগিছিলে বুলি উল্লেখ আছে এই ভিতৰলৈ গোটেই সোণৰ আৰু
ইয়াত প্রসাদ দিয়েছে প্রসাদ লব পারে প্রসাদ দিয়েছে বাবা ইয়াত প্রসাদ ইয়াত আরাম গৃহ আছে তিনি দিনের কারণে আরাম গৃহ পায় সম্পূর্ণ ফ্রি এতিয়া আমি লঙ্গরলে গৈ আছো লঙ্গর মানে হল গুরুদ্বার বিলাকত যে খানা দিয়া হয় যে ভোজন করিব পারি হ্যাঁ লঙ্গর কিমান মানুহে ইয়াতে একেলগে তলত বহি খানা খোৱা হয় খুব ভাল লাগে ৰাতিপুৱা দুপৰীয়া গধূলি লংগৰ চলিয়ে থাকে চাৰিওফালে চাৰিখন দুৱাৰ আছে যাতে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো লোকে ইয়ালে আহিব পাৰে বহুত ভাল লাগে ইয়াতে আহি এই গল্ডেন টেম্পলত বহুত কেইবাৰ আক্ৰমণ হৈছে কমেও চাৰিবাৰ উল্লেখ আছে কিন্তু তেওঁলোকৰ ভক্তি আৰু আস্থাৰ কাৰণে এই মন্দিৰ বাৰে বাৰে নিৰ্মাণ কাৰ্য কৰা হৈছে তাৰপিছত এবাৰ সন্ত্ৰাসবাদীয়ে আক্ৰমণ কৰিবলৈ চেষ্টা চলাইছিল কিন্তু আমাৰ ভাৰতীয় সৈন্যই তেওঁলোকক মাৰি এই মন্দিৰটো ৰক্ষা কৰিছিল গল্ডেন টেম্পলৰ পৰা ওলাই আহিলোঁ খুব ভাল লাগিছে বহুত দিনৰ মূৰত আহিলোঁ চাৰি বছৰ হ'ল ইয়াৰ আগতে মই তিনিবাৰ আহিছোঁ এইবাৰ চাৰিবাৰ হ'ল খুব ভাল লাগে যিমানবাৰ আহিলেও হেঁপাহ নপলায় মন ভৰি যায় আজি বেছি ভিৰ আছিলে অকণমান টাইম লাগিল গতিকে আপুনিও যদি এবাৰ দিল্লীলৈ ফুৰিবলৈ আহে অমৃতসৰলৈ নহাকৈ নাথাকিব অমৃতসৰলৈ আহিব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নেপাহৰিব যদি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব